Orissa Bolangir Zilla Technique Honko Hoytakanto, Huapatite, Eketa Porialor, Sozonog Hoyta Drubitor, Sai Honta Koho Dompoti, Kani Kusi Hoytakoris Drubitai, Kusumpara Gaur, Potnogor, Nikonko Hoytakanto Hongutokose, Sniffordogor Hohat, Arokia Totonto, Arumpokurise, Ekomogor Hoytakanto Kotonakloi, Onsonsri, Dibro Samsunde, Viraskurise. Dristihin hoi pori alpha swatin, Bottis Bosoria Hongramor on tot Atmo Homorpon Kurile, Alpha Swatinor Upo Henatwiko, Dristiraska Urofe, Monusrabhai. Operation Malakantor Odino, Sarihotri Tohoho, Dristiraska Atmo Homorpon Kuri, Henak Kotale, Ostrop Hunter. Dristihin hol alpha swatin Sarihotri Tohoho, Atmo Homorpon Kurile, Dristiraska Meghalor Bangladesh Himantot. ভারতীয় হেনার সুরাংসুর হাতত সারি হতিরঠহ আত্মসমর্পণ করিলে আলফা সদিনর ওয়েস্টার্ন কমান্ডার অধিনায়ক মনোজ রাভা উরফে দৃষ্টি রাজখোয়াই দক্ষিণ গারু পাহাড়ৰ ডেল চেংৰে গাঁৱত দৃষ্টি রাজখোয়াৰ লগতে আত্মসমর্পণ করিলে ইয়াসিন আলী রূপজ্যোতি রাভা বাবুল রাভা আৰু রাহুল হাজৰিকা নামৰ সারি আলফা সদস্যই সেলফ স্টাইল ডেপুটি কমান্ডার ইন চিফ অফ উলফা মিস্টার দৃষ্টি রাজখোয়া অর Manoj Rabha, Alias Drishti Rajkova, and his four accomplices coming over ground, joining the mainstream. The names of the other four cadres are self-styled corporal Vedanta, Yasin Asom, Rupjyoti Asom, and Mithun Asom. Drishti Rajkova, Alpha Joining Brazil, I get self-styled deputies GNC Asile. More important, I think, color carne, how to show up. Are you a woman and a palpable? They take a anti-book color, I said, a home of Purisil. Are you a home of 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 Bangladesh ko dui hontan ho Australia thoka Drishti Rajkhoar potni somproti durarogya rogot akranto Songothonor honmoti hapekhe atmohomorponor siddhanto lole Alpha Swadhinor neta gorakie Drishtir atmohomorpone songothonot kono probhab nepelai boli protikriya byokto korile Alphar mukhya henadokkho Porej Boruai Bigoto Drishti Ahomor bikoyti ji dhorone ulaiche eto to satya ghotona poriskiti goto karon no লগতে অনুমতি হাপেছে আৰু কি মানে এই সিদ্ধান্ত লোৱা হৈছে আৰু এই পৰিস্থিতিটো হয়তো বহু আমাৰ সাংবাদিক বন্ধুসকলে জানে কেনেকুৱা পৰিস্থিতি কিছুকৈ আমাৰ উপ সেনাধ্যক্ষ মানে ভুগি আছিলে বা সমস্যাত সোমাই আছিলে সেইটো এতিয়া আৰু এতিয়া এইটো একেবাৰে গুপ্ত হৈ থকা নাই আৰু সেই পৰিস্থিতি পৰিৱেশত কৰি এইটো হৈছে আৰু যিটো আমি বা অনুমতি সাপেক্ষে যিটো যিভাৱে কৈছে আমি হয় এইটো আমি গম পাইছো পৰিস্থিতিতে পতিত হৈছো এই পৰিস্থিতিটোৰ পৰা উত্তৰণ ঘটাব পৰা আমাৰ হাতত কোনো উপাত্ত নাছিলে আৰু সেই একেদৰে আমি যিজন আমাৰ সতীৰ্থ তাৰ বিপ্লৱী জীৱনত বহুত ত্যাগ কৰি আহিছো ইফালে আত্মসমৰ্পণৰ পিছতেই দৃষ্টি ৰাজকোৱাক আদৰণি জনাইছে অনুপ চেতিয়াই ৰিষ্টিয়াস খৰ ওপৰত থকা গুছৰসমূহ হুনকালে মীমাংসা কৰিবলৈ চৰকাৰক অনুৰোধ জনোৱাৰ লগতে ৰিষ্টিয়াস খৰ পৰিয়ালক সংস্থাপন দিবলৈ আহ্বান জনালে অনুপ চেতিয়াই দৃষ্টিৰ যিটো গম পাইছো তেওঁ বাংলাদেশত যিটো থকাটো নিৰাপদ নহয় আওয়ামী লীগ চৰকাৰ ক্ষমতালৈ অহাৰ পিছত তাত পৰিস্থিতি আমাৰ প্ৰতিকূলে গৈছিল যিহেতু আমাৰ কেন্দ্ৰীয় নেতৃত্বকো 2009 চনত তেওঁলোকে আটক কৰি পেলাই ভাৰত চৰকাৰৰ হস্তান্তৰ কৰিছিল শেহতীয়াকৈ শুনিছো তেওঁলোকৰ খোৱা বোৱাৰো অসুবিধা হৈছিল তাৰপিছতে তেওঁৰ পত্নীৰো মানে দুৰাৰোগ্য কেঞ্চাৰ ৰোগত ভুগি আছে তেওঁ ইতিমধ্যে সাতটা কেমো লৈছে বুলি শুনিছোঁ আৰু সাতটা কেমো লোৱাৰ পিছতো তেওঁ সুস্থ হৈ উঠা নাই এইটো এটা তেওঁৰ এটা ব্যক্তিগত সমস্যা আছিল পত্নীৰ অসুস্থতা তাৰপিছতে তেওঁৰ ল'ৰা ছোৱালী দুটি আছে ল'ৰা ছোৱালী দুটিও বাংলাদেশত পঢ়ি আছে আৰু সি থাকে হাবিত গতিকে তাৰ পত্নী থাকে চিকিৎসা হৈ আছে
গতিকে এই গোটেই কথাখিনি লৈ পেলাই তেওঁৰ ওচৰত আত্মসমৰ্পণৰ বাবে আন পথ নাছিল আৰু এইটো কাৰণে যি কি নহওক তেওঁ আহিছে আমি আদৰণি জনাইছোঁ তেওঁক। ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।